হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই চ্যানেল হাজিজুর রহমান। আজি যিহেতু খ্রিসমাছ, তো মোৰ ফালৰ পৰা সবকে হেপি খ্রিসমাছ। আৰু খ্রিসমাছ বুলি মই অলপ ফ্ৰেণ্ডলত ফুৰিব গৈছোঁ, তো ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকে। চেণ্ট্ৰেল মল হলা ফাইনেলি গেটত এক ঘণ্টা ৰখি ৰখি এতিয়াহে চেণ্ট্ৰেল মলৰ ভিতৰত সোমাব চান্স পালোঁ। তো চাই থাকক আপোনালোকে। সো ফাইনেলি আমি আহি গৈছো চিটি সেন্টাৰ একেবাৰে চেণ্ট্ৰেল মল একেবাৰে চেণ্ট্ৰেল মলত একেবাৰে আমি কত ফাৰ্ষ্ট ফ্ল'ৰ এটা ফ্ল'ৰত আজি যিহেতু বহুত মানুহ ওপৰলৈকে যাবৰ কাৰণে বহুত বহুত টাইম ৰখিব লগা হৈ আছে। চাওঁ কি হয় ওপৰলৈকে যায়। আর উপর যাবি লাস্ট এন্ডিং তো নিখিনি হ্যাঁ একটু কোন নৌতরবে কিন্তু আপোনালোকে তলত দেখি চাব পাৰে, ওপৰৰ পৰা ভিউ লৈছিলোঁ অলপমান। ইমানে মানুহ হৈ আছে তলত, মানে কি ক'ব আৰু, ওপৰত আহিবৰো কষ্ট হৈ আছে আৰু গেট বন্ধ কৰি থৈ দি আছে। এতিয়া আমি তললৈকে যাওঁ, কি হয় কি হৈ আছে। কিবা মচন্দি, ঐ মচন্দি, কিবা মচন্দি, আৰু ফোন নম্বর নাপা, ফোন নম্বর নাই অজন। এক্সিট টাইম জো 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 এক্সিট টাইম। সো ফাইনালি আমি ওলাই আহিলো। হিনা কেনে লাগিছে দাদা, কেনে লাগিছে এক্সপিৰিয়েঞ্চ কওক। আমি গোটেইবিলাক ওলাই আহিলোঁ,
Amin amok video korban di sini. Kotak sama kan. Tak semua dia, kamu baca lagi dah motor lagi. Dia kan transport lah. Ya Allah. Terus apa tadi dia dia sun kia? Gimana itu di gue? Oh, apa dia? Untuk korban di semua. Oh, mau kau dimana? Kita bisa kau. Dah. Hey, mau nak ikut tak? Hey, mau ada skut tak? তো ভিডিওটো ভাল লাগিলে লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব আৰু লগতে জিউ ব্লক নতুন কৈ আহিছে সাবস্ক্রাইব কৰি লব।